হে কাইছ গুড মৰ্ণিং এটা নতুন ভিডিঅ'লৈ স্বাগতম বলক ডাই নকৰে ভিডিঅ'টো আৰম্ভ কৰোঁ যে থানডাল দেখি নিশ্চয় গম পাইছে ভিডিঅ'টো কিহৰ ওপৰত যে হয়নে যা স্কিপ নকৰিব যা আপুনি বিতৰ্ক নকৰিব যে বহুতকেইটা গুৰুত্বপূৰ্ণ কথা আজিৰে ভিডিঅ'টোত সোমাই আছে আপোনাৰ হয়তো গা কপি উঠিব যে গম পায়নে এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ লৈ আজিৰ ভিডিঅ'টো লৈ আহিছোঁ আৰু গহীন কবস্কে কম আজিৰ ভিডিঅ'টোত এই কথাখিনি যে গম পাইছেনে যে মাহে কিয়া গম পায়নে মাহে কিয় কি বস্তু এইটো আপুনি শুনিছে নাই আপুনি যদি মহিলা আপুনিও হয় মাহেকীয়া যে মাহেকীয়া ঋতুচক্ৰ প্ৰতিজনী মহিলাৰ প্ৰত্যেকগৰাকী নাৰীৰ নাৰীয়ে মাহেকীয়া ঋতুচক্ৰ হয় যে প্ৰতি মাহৰ মূৰত যে গম পাইছেনে যে মই যে কৈ আছো যে মাহেকীয়া হ'ল যে নিয়েক জিম্বাত তেজ গৈ গৈ অৱস্থা শেষ যে গম পাইছেনে তেজ গৈ গৈ অৱস্থা শেষ হৈ গৈছে মৰ্মৰ ভাইটি কান্দি কান্দি শেষ হৈ গৈছে যে কিন্তু কোন হয় সেইগৰাকী আৰু সেইজন কোন হয় গম পায়নে অসমৰ ধ্ৰুৱ নক্ষত্ৰ দে ঠিকেই শুনিছে দে ধ্ৰুৱ নক্ষত্ৰ যে ট্ৰেডিং মাষ্টাৰ মাইণ্ড চুমি বৰা ন্যায়িক জিম্বাত আছে তাৰ্তিক বৰা তেওঁৰ স্বামী তাৰ্তিকৰ ভাই কমলান বৰাও আছে যে চুমিৰ মৰমৰ ভাইটি বিশাল ফুকন আছে ন্যায়িক জিম্বাত কিন্তু তে এটা কথা মন কৰিবলগীয়া যে তেওঁ যিহেতু মহিলা যে তেওঁ ন্যায়িক জিম্বাত আছে যে দহ দিনৰ পিছত যেতিয়া গাঁতৰ পৰা ওলাইছিল যে তেওঁলোকক যে ন্যায়িক জিম্বালৈ প্ৰেৰণ কৰা হ'ল তে এটা কথা মন কৰিবলগীয়া যে শুনিবলৈ পোৱা মতে যে তেজ গৈ গৈ জিম ট্ৰেইনাৰৰ সহায়ত হাত কুকুৰ ডাঙৰ কৰিছিল বডি বনাইছিল কিন্তু সেই কৰে সেই মহিলাৰ তে এতিয়া তে ন্যায়িক জিম্বাত মাহেকীয়া হৈজ গৈ গৈ অৱস্থা নাই বৰ্তমান শীনাই গৈছে তেওঁ এক চিন্তনীয় বিষয় হৈ পৰিছে যে তেওঁলোকে লুকাই আছিল বা পলাই আছিল যে তেওঁলোকে ন্যায়িক জিম্বাত আছে যে কৰিছিল কি তেওঁলোকে এ টু জেড গম পাব আপুনি ভিডিঅ'টো স্ক্ৰীম লগাকৈ ধুনীয়াকৈ চাই থাকক তেওঁলোকে যে ট্ৰেডিং মাষ্টাৰ মাইণ্ড কোটি কোটি টকা মাৰিছিল যে গম পাইছেনে যে অসমৰ সৰ্বসাধাৰণ ৰাইজৰ পৰা যে কোটি কোটি টকা মাৰিছিল যে গম পাইছেনে এটা চক্ৰ জড়িত হৈ আছিল ইয়াৰ লগত গম পাই নাই যে তেওঁলোকে যে পলাই আছিল যে তেওঁলোকে যে লুকাই আছিল কাৰ সহযোগত যে যোৰহাটৰ ওচি যিটো মণি ডেকাৰ সহযোগতেই নেকি নে আন ডাঙৰ ডাঙৰ ব্যক্তি ইয়াত জড়িত নাছিল যে কিহৰ কাৰণে এই খেলখন আজি একমাহ হ'বলৈ হ'ল এতিয়াও খেলখন যে কাবাডী খেলখন জমি আছে এটা পাৰ্টিও এটা প্ৰাৰ্থীক আক্ৰমণ কৰিব নোৱাৰিলে বা ধৰিবলৈ সক্ষম নহ'ল স্মাৰ্ট পুলিচ যে অসম আৰক্ষী হয়নে অসম আৰক্ষী সক্ষম নহ'ল ধৰিবলৈ তেওঁলোকক যে অৱশেষত যে চুমি বৰা তাৰ্টিকে আত্মসমৰ্পণ কৰিবলৈ বাধ্য হ'ল যে গম পাইছে নাই যে তেওঁলোকক বাধ্য কোনে কৰালে যে এইটো এটা বৃহৎ প্ৰশ্ন যে তেওঁলোকে কিহৰ কাৰণে ইমান এটা ডাঙৰ বৃহৎ কেলেংকাৰী সংঘটিত কৰিলে যে গম পাইছেনে যে মই এই বিষয়ে বহুতখিনি ভিডিঅ' আপোনালোকৰ মাজত আগবঢ়াই আছোঁ প্ৰতিদিনে যে আপোনালোকে বহুতখিনি মৰম চাপৰ্ট দি আছে বহুত বহুত ধন্যবাদ আৰু যদি আপোনালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব নৰেণ পুষ্পা ব্লক আৰু ভিডিঅ'টোত লাইক কমেণ্ট কৰিব স্ক্ৰীম নোকাকৈ ধুনীয়াকৈ চাই থাকক যে এটা বৃহৎ প্ৰশ্ন যে পাতি লোৱা ভায়েকে বহুতখিনি টকা পইচা সম্প্ৰতি বহুত দিছিলে যে মৰ্মা বাইদেউ চুমি বৰাক কিন্তু এতিয়া ন্যায়িক জিম্পাত হৈছে চাৰিজন কাল্প্ৰীত বা অসমৰ ধ্ৰুৱ নক্ষত্ৰ বা অসমৰ মহান মহান ব্যক্তিগৰাকী বা ব্যক্তিক কেইগৰাকী যে চুমি বৰা বিশাল ফুকন তাৰ্তিক বৰা অম্লান বৰা হয়নে স্বপ্ননীল দাস এইকেইজন হাই প্ৰফাইল ব্যক্তি যাৰ আছে কোটি কোটি টকা বিলাসীকাৰী যাৰ আছে কোটি কোটি টকা আট্টালিকা যাৰ আছে ডুবাই আমেৰিকা লণ্ডন চুইজাৰলেণ্ড ইংলেণ্ডত ইংলেণ্ডৰ বেংকসমূহত হাজাৰ হাজাৰ কোটি কোটি টকা আছে গম পাইনে যে এতিয়াতো যে ৰিল ষ্টাৰ হয়নে যে চুমি বৰা ন্যায়িক জিম্বাত কিন্তু ন্যায়িক জিম্বাত আছে কিন্তু এইটো সদা সঁচা কথা এইটো অসমৰ সকলো ৰাইজে জানে এইটো সকলোৱে জানে অসমৰ সাৰ্বসাধাৰণ ৰাইজে সকলোৱে যে শুনিছে যে হয়তো দেখি আছে যে হয়নে যদি চুমি পৰা তেজ কৈ গোৱা অৱস্থা কাহিল হৈ গৈছে আৰু তেওঁ চেহেৰা বৰ বেয়াৰ ফেলে গতি কৰিছে গম পাইছেনে বিশালৰ কি হব এতিয়া যে মৰমৰ ভাইটি বিশালৰ কি হব বিশালৰ জীৱন সংগী বা জীৱনত কোন থাকিব সাৰথীৰ দৰে প্ৰতি মুহূৰ্তত এক বৃহৎ চিন্তনীয় প্ৰশ্ন আমাৰ মাজত জাগিছে যে হয়নে কিন্তু ইমান হাজাৰ হাজাৰ কোটি টকা যে মাৰিলে যে আমি বা মই বা মোৰ দৰে ইউটিউবাৰ ৰিপৰ্টাৰ সাংবাদিক বা বিভিন্ন সংবাদ মাধ্যমবোৰ কিয় চিঞৰি আছে যে এইটো যদি ভাল কাম হয় এই কামটো এই ইমান এটা ডাঙৰ কাম কেনেকৈ কৰিবলৈ সাহস পালে হয়নে সকলো সংবাদ মাধ্যমত এইটোৱে ৱাই বি ৱাই ৱাই বি ৱাই ৱাই বি ৱাই যে তহঁতি যে সৰ্বসাধাৰণ ৰাইজৰ পৰা ইমান কোটি কোটি টকা মাৰিলি যে কেনেকৈ যে বাঁহৰ তল বতাহ এক সুন্দৰ প্ৰকৃতিৰ মাজত আছো গম পাইনে কিন্তু যে আমাৰ মাইনা আমাৰ মইনা কলিজা চুমি চুমি তেজ গৈ গৈ অৱস্থা নাই গম পাই নাই তেজ গৈ গৈ অৱস্থা নোহোৱা হৈ গৈছে গম পায় নাই হাত যে হাত হাতৰ বৌশা ইমানডাল ইমানডাল হৈ গৈছে যে ন্যায়িক জিম্বাত পৰি আছে বেমাৰী পাৰি পৰি থাকিব লগা হৈছে যে মহৰ কামোৰত এখন ৰুটি লাল খাই লৈ দা দালি ভাত এচাকল আলু খাই লৈ তেওঁলোকে ন্যায়িক জিম্বাত আছে গম পাইছে নাই কিন্তু যে তোমালোকৰ এনে শাস্তি কিয় হ'ল যে গম পাইছা নাই যে তোমালোকে ভাল কাম কৰিছিলা হয়নে তোমালোকে এৱাৰ্ড পাব লাগে তোমালোকে সন্মান পাব লাগে সন্মান যে গম পাইছানে এ টু জেদ জনাই আছো চাই থাকক যে আৰু গাইজ চুমিৰ পৰা তেজকৈ কোৱা অৱস্থা নাই আৰু তেওঁ বৰ্তমান বৰ বেয়া অৱস্থাত আছে যে তেওঁলোক যে গম পাইছেনে যে তেওঁৰ অৱস্থা বৰ বেয়াৰ ফালে গতি কৰিছে যে তেজ নোহোৱা হৈ গৈছে গাত যে নিয়েক জিম্বাত তেওঁ মাহেকীয়া হ'ল তেওঁ বহুত কমজোৰি তেওঁৰ অৱস্থা খুবেই বেয়া কিন্তু এক চিন্তাত পৰিছে ভাত পানী নোখোৱা হৈছে কোনে গম পায়নে যে বিশাল ফুকনে যে বিশাল ফুকনৰ কি হ'ব এতিয়া যে তাৰ টিকতকৈ চিন্তাত বেছি পৰিছে আমাৰ মৰমৰ বিশাল ফুকন গম পাইছেনে যে দুহেজাৰ তিনি হেজাৰ কোটি টকা মাৰিলে আমাৰ সৰ্বসাধাৰণ ৰাইজৰ পৰা যে কিন্তু হয়নে যে চুমিৰ বিষয়ে বহুতখিনি আপডেট সদায় আনি আছোঁ আকৌ আনিব চেষ্টা কৰিম ভিডিঅ'টো বেছি দীঘল নকৰোঁ দিয়ক কেনে পালে জনাব মন্তব্য কৰি যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব যে গম পাইছেনে যে আজিলৈ ভিডিঅ' মানে এটা নতুন ভিডিঅ'লৈ আকৌ আহিছোঁ টাটা বাই বাই জয় আই হোম